Hey guys, welcome to E-PATHSHALA YouTube channel. As is a video, say, E-video to Z Guati, Bishop Drive, follow all Conagodile. Hey, follow all Conagoda, Bishop Chatra Satrakolon, Monot, Bhut Prosno, he says a W1W2W3, a Bilaki hoi, Telukor, Maxi download Kuribo Ponne, Telukor, roll number to incorrect dice. Good again, as a video to take Hokolibila Kor, Bihue, Hubdunako, Alusanagri, Mahagura of Nalike, a video to Judy take Isuburimana, Hello, Purito Hobo. Kindu, Birito, Hagalike, and Jeragot of Nalago get on Rujanose. যদি আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়া অনুগ্ৰহ কৰি ইউটিউব চেনেলটো সাবস্ক্রাইব কৰি ল'ব কাৰণ আপোনালোকে জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিও ৰাখি থাকো গতিকে এতিয়া হ'ল নেজৰ মেমল ভিডিওটো আৰম্ভ হ'ল যাক ভিডিওটোৰ আৰম্ভণিতে মই আপোনালোকৰ মনত যিটো W1 W2 W3 এইটোৰ ওপৰত ডাউট আছে এটো মই ক্লিয়াৰ কৰি দিব বিচাৰিছো বহুতে কৈছে স্যার মোৰ ৰিজাল্ট উইথ হেল আহা নাই অৰ্থাৎ উইথ হেলত নাই কিন্তু W1 W2 W3 W4 W5ত আছে গুডিং এইটো মানে কি মই ফলাফলটো নাপাম নেকি সব উইথ হেল বুলি কলে আপোনালোকৰ যেটো সেমিষ্টাৰৰ ফলাফল ঘোষণা কৰে সেই সেমিষ্টাৰত যদি আপোনালোকৰ ৰিজাল্টটো দিব পৰা যোৱা নাই তেতিয়া হলে উইথ হেলত দিয়া হয় আৰু যেটো W1 W2 W3 W4 W5 আছে এইটো মানে আপোনালোকৰ কোনোবা এটা সেমিষ্টাৰত বেগ আছে আগৰ বা এৰিয়াৰ আছে গুডিং W1 W2 W3 W4 W5 হত যদি আপোনালোকৰ ৰোল নম্বৰটো আছে তেতিয়া হলে জাস্ট গম পাব যে আপোনালোকৰ কোনোবা এটা সেমিষ্টাৰত বেক আছে কিবা সমস্যা আছে গতিকে হেইটো যেতিয়া ক্লিয়াৰ হৈ যাব তাৰছত আপোনালোকে আপোনালোকৰ যি ফলাফল আছে সেই ফলাফল পাব ইয়াৰ পিছত বহুতে এটা প্ৰশ্ন সুধি আছে যে তেওঁলোকৰ যি মার্কশিট আছে মার্কশিটখন তেওঁলোকে যি ৰিজাল্টত আহে অহাৰ পিছত তেওঁলোকে ইয়াত গোটেইবিলাক চিলেক্ট কৰি লয় যেতিয়া আপোনালোকৰ মার্কশিটখন ডাউনলোড কৰিব যায় তেতিয়া দুটা সমস্যাৰ সন্মুখীন হৈছে এটাত আপোনালোকৰ যিটো ৰোল নম্বৰ আছে এইটো ইনকাৰেক্ট বা বিএ ষ্টুডেণ্ট বা বিএছচি ষ্টুডেণ্ট নহয় বুলি কৈ দিয়ে নহ'লে ডাউনলোড হয় কিন্তু ব্লেংক পেজ এটা থাকে চাওক তেনেকুৱা হোৱাৰ দুটা কাৰণ থাকে এটা আছে ছাৰ্ভাৰৰ প্ৰব্লেম যদি আছে সেইটো সেনেকুৱা হ'ব পাৰে নহ'লে আপোনালোকৰ যদি ক'ৰবাত বেগ আছে তেতিয়াহ'লে ইনকাৰেক্ট দেখাব পাৰে আৰু আপোনালোকৰ যদি মাৰ্কশ্বিটখনৰ যিটো হৈ আছে সেইটো আপোনালোকৰ মই যিমান দূৰ দেখিছোঁ আগৰ যি ষ্টুডেণ্ট আছে কাৰোবাৰ যদি বেগ আছে তেওঁলোকৰ এনেকুৱা হৈছে তাৰমানে এতিয়া তেওঁলোকে সুধি আছে যে আমি ৰিজাল্ট কেতিয়া পাম চাওক মই যিমান দূৰ জানো আগত যদি ক'ৰবাত কোনোবা এটা ছেমিষ্টাৰত বেগ আছে তেতিয়াহ'লে ছিক্স ছেমিষ্টাৰৰ ফলাফল ঘোষণা কৰা নহয় আগৰ যিসমূহ বেগ আছে সেইসমূহ ক্লিয়াৰ কৰিব লাগে মোৰ যিমান দূৰ নলেজত আছে সেইখিনি মই জানো গতিকে ভাবিছোঁ এতিয়া এই চুটি ভিডিঅ'টোৱে আপোনালোকৰ মনত থকা সকলোবিলাক প্ৰশ্নৰ উত্তৰ দি দিলে যে W1 W2 W3 কিয় হয় ৰিজাল্ট যিসকলে চাব পৰা নাই অৰ্থাৎ বেগ আছে তেওঁলোকে যায় গম পালে যে তেওঁলোকৰ বেগ ক্লিয়াৰ হ'ব লাগিব তাৰপিছত তেওঁলোকৰ ৰিজাল্টসমূহ পোৱাৰ সম্ভাৱনা আছে ৰিজাল্ট কেতিয়া দিব সেইটো মই নাজানো বাকী যি বেগৰ ৰিজাল্ট আছিলে যেতিয়া ইনফৰ্মেশ্যন আহিব মই লগলগ আপোনালোকক জনাই দিম গতিকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ধৰিব যদিহে আপোনালোকে ইনফৰ্মেশ্যনবিলাক লগলগ পাব বিচাৰে গতিকে এই ভিডিঅ'টো যিমানেই চিলাহ কৰোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে যদিহে ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰক এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা ইপিছালে ইউটিউব চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ ইপিছালে ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য লওক অন্য এটা ভিডিঅ'ত লোক পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই চতুৰ্বলিতাই এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই হোম